হাই ফ্ৰেণ্ডছ, কি খবৰ? আশা কৰিছোঁ সকলোৰে খবৰ ভাল। মই আজি চিটিজ শ্ব' দেয়াৰ নিক নেম তাৰ বিষয়ত এটা ভিডিঅ' বনাবলৈ ওলাইছোঁ। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আপোনালোকে ওপৰত চাইছে নিক নেম এণ্ড প্লেচ। এনেকৈ বনাইছোঁ মই, নিক নেম এণ্ড প্লেচ। কোৱেশ্চনটো এনেকৈ আহিব পাৰে, এনেকুৱা গোল্ডেন চিটি অফ টেম্পল ইন লোকেটেড, মানে গোল্ডেন চিটি টেম্পলটো ক'ত অৱস্থিত? এইটো হ'ল অমৃতসৰ। গোল্ডেন চিটি অফ টেম্পল, মই টেম্পল ওপৰত দি দিছোঁ। টেম্পলটো ক'ত অৱস্থিত? এইটো হ'ল অমৃতসৰত অৱস্থিত গোল্ডেন চিটি অফ টেম্পল। কোনখন চহৰক মনষ্টাৰ অফ ইণ্ডিয়া বুলি জনা যায়? আহমেদাবাদ চহৰক মনষ্টাৰ অফ ইণ্ডিয়া বুলি জনা যায়। লিখা আছে, চাই লওক। মনষ্টাৰ অফ ইণ্ডিয়া কোনখন চহৰক জনা যায়? আহমেদাবাদ, লুধিয়ানা, আহমেদাবাদ, এই দুখনক। চিটি অফ ছেভেন হিলছ, এইটো ক'ত অৱস্থিত? এইটো হ'ল মুম্বাই। মুম্বাইক চিটি অফ ছেভেন হিলছ জানে। মুম্বাইক কোৱা হয় চিটি অফ ছেভেন ইছলেণ্ডছ নামে জনা যায়। এটা ইম্পৰ্টেণ্ট আছে, শ্ৰ অফ বেংগল, মানে শ্ৰ অফ বেংগল কোনখন নদীৰ ওপৰত অৱস্থিত? এইখন হ'ল দামোদৰ ৰিভাৰ। শ্ৰ অফ বিহাৰ কোনখন নদীৰ ওপৰত অৱস্থিত? এইটো হ'ল কাশী ৰিভাৰ। দুটা ইম্পৰ্টেণ্ট হয়, এটা হ'ল শ্ৰ অফ বেংগল আৰু এটা হ'ল শ্ৰ অফ বিহাৰ। চাই লওক। তাৰপিছৰটো হ'ল ব্লু মাউণ্টেন কোনখন চহৰক কোৱা হয়? নীলগিৰি পৰ্বত যে আছে, নীলগিৰি পৰ্বতক ব্লু মাউণ্টেন বুলি জনা যায়। নীলগিৰি পৰ্বত। কুইন অফ এৰাবিয়ান চিয়াৰ কাশীক কোৱা হয়। বাংগালুৰু কেইটামান আছে? বাংগালুৰুত 4টা আছে। বাংগালুৰু স্পেচ চিটি, গাৰ্ডেন চিটি অফ ইণ্ডিয়া, চিলিকন ভেলী অফ ইণ্ডিয়া, ইলেক্ট্ৰনিক চিটি অফ ইণ্ডিয়া। এই চাৰিওটা বাংগালুৰু চিটি জনা যায়। বাংগালুৰুক কি কয়? বাংগালুৰুক কয় স্পেচ চিটি, বাংগালুৰুক কয় গাৰ্ডেন চিটি অফ ইণ্ডিয়া, চিলিকন ভেলী অফ ইণ্ডিয়া বাংগালুৰু, ইলেক্ট্ৰনিক চিটি অফ ইণ্ডিয়া এইটো বাংগালুৰু। মানে এইটো বাংগালুৰু চহৰখনক এই 4টা নামেৰে জনা যায়। এনেকৈ দিব পাৰে কোৱেশ্চন যে স্পেচ চিটি ইন লোকেটেড, এনেকৈ এনচাৰটো দি দিলে হ'ল বাংগালুৰু। গাৰ্ডেন চিটি অফ ইণ্ডিয়া লোকেটেড বাংগালুৰু। চিলিকন ভেলী অফ ইণ্ডিয়া ইন লোকেটেড বাংগালুৰু। ইলেক্ট্ৰনিক চিটি অফ ইণ্ডিয়া লোকেটেড বাংগালুৰু। এনেকৈ দিলে হ'ল। মানে আৰু অসমীয়াত হ'ব পাৰে, স্পেচ চিটি কোনখন চহৰক জনা যায় স্পেচ চিটি বুলি? তেতিয়া বাংগালুৰু দিলে হৈ গ'ল। এতিয়া আমি নেক্সট পেজ চাম। নেক্সট পেজ হ'ল পিংক চিটি। বহুতকেইটা এক্সামত আহি গৈছিল। জয়পুৰক পিংক চিটি বুলি জনা যায়। কোনখন চহৰক পিংক চিটি বুলি জনা যায়? জয়পুৰ চহৰক পিংক চিটি বুলি জনা যায়। বহুত ইম্পৰ্টেণ্ট, বহুত ৰিপিটেড কোৱেশ্চন হয় এইটো। গেটৱে অফ ইণ্ডিয়া ক'ত অৱস্থিত? মুম্বাইত।
মুম্বাই মহাৰাষ্ট্ৰ। কোনখন চহৰক টুইন চিটি বুলি জনা যায়? হায়দৰাবাদ ছেকেন্দ্ৰাবাদ চহৰক টুইন চিটি বুলি জনা যায়, টুইন চিটি। চিটি অফ ফেষ্টিভেলছ, চিটি অফ ফেষ্টিভেলছ, চিটি অফ ফেষ্টিভেলছ মদুৰাই। মদুৰাই চহৰখনক চিটি অফ ফেষ্টিভেলছ বুলি জনা যায়। নহ'লে এনেকৈ দিব পাৰে চিটি অফ ফেষ্টিভেলছ ইন লোকেটেড, এনেকৈ দিলে হৈ গ'ল ক'ত অৱস্থিত? মদুৰাই। আৰু এটা আছে ডিচেণ্ট চিটি, ডিচেণ্ট কুইন। ডিচেণ্ট কুইন কোনখন চহৰক জনা যায় বুলি কোৱা হয়? ডিচেণ্ট কুইন পুনে চহৰক কোৱা হয়, পুনে চহৰক কোৱা হয় ডিচেণ্ট কুইন। চিটি অফ বিল্ডিংছ, চিটি অফ বিল্ডিংছ কলকাতা। কলকাতাক চিটি অফ বিল্ডিংছ বুলি জনা যায়। নহ'লে এনেকৈ দিব পাৰে যে চিটি অফ বিল্ডিংছ ইন লোকেটেড কলকাতা। তাৰপিছত নেক্সট পেজ চাই লওক। নেক্সট হ'ল দক্ষিণ গংগা। দক্ষিণ গংগা, দক্ষিণ গংগা কোনখন ৰিভাৰক কোৱা হয়? গোদাবৰী ৰিভাৰক দক্ষিণ গংগা বুলি কোৱা হয়। ওল্ড গংগা, ওল্ড গংগা এইখনকো গোদাবৰী ৰিভাৰকে কোৱা হয় ওল্ড গংগা। ইগ বইলছ অফ এছিয়া, এইটো মই গম নাপাওঁ, আপোনালোকে যদি জানে কমেণ্টত কৈ দিব। থেংক ইউ ফৰ ৱাচিং। আজি ইমানে। যদি ভাল লাগিছে আপোনালোকে লাইক কৰি দিব। থেংক ইউ।